সেয়েহে মই সংকল্প লৈছোঁ যে জল ৰয়েলসীমালৈ উভতাই আনিম, যাতে কষ্ট ভোগ কৰি থকা জনসাধাৰণৰ দুৰ্দশাৰ অন্ত পৰে। নিশ্চয়কৈ এই কাৰ্যৰ বাবে সহস্ৰ কোটি টকাৰ খৰচ পৰিব। এই ব্যয় মই কাণ পাতি ল'বলৈ সাজু। মাদ্ৰাজত খোৱা পানীৰ ভীষণ অভাৱ। ধনী ব্যক্তিসকলে টেংকাৰেৰে ট্ৰাকেৰে পানী যোগাৰ কৰি লয়। দৰিদ্ৰ জনসাধাৰণে কেনেকৈ পানী কিনিব, কেনেদৰে জীৱন নিৰ্বাহ কৰিব তেওঁলোকে? প্ৰকৃততে তেওঁলোকে বৰষুণৰ ঘোলা পানী খাই নিজৰ শৰীৰটো নষ্ট কৰি আছে। সেয়ে এই কাম যিমানেই কঠিন অথবা প্ৰত্যাহ্বানমূলক নহওক কিয়, মই আজিয়েই সংকল্প লৈছোঁ মাদ্ৰাজলৈকো খোৱা পানী যোগান ধৰিম বিনামূলীয়াকৈ। মোৰ এই কাম সফল হ'বলৈ বাধ্য, ইয়াত কোনো ধৰণৰে সন্দেহ থাকিব নোৱাৰে। এয়াও এক প্ৰকাৰৰ বিশ্বাস যাক মানুহে আজি মানিবই লাগিব। ইয়াৰ পাছৰ পৰা ত্বৰিত গতিৰে প্ৰায় লগে লগেই কাম আৰম্ভ হৈ গ'ল আৰু পুৰণি পানী যোগান ধৰা নলাবোৰ পুনৰ নিৰ্মাণ কৰি অত্যাধুনিক প্ৰযুক্তিৰ সহায়ত প্ৰকল্প কৰি উলিয়ালে। তাৰ পাছতে 2004 চনৰ 23 নৱেম্বৰ অৰ্থাৎ বাবাৰ 79তম জন্মদিৱসৰ দিনাই উদ্বোধন কৰি পানী মুকলি কৰি দিয়া হ'ল। খৰগতিৰে পানীয়ে নলাবোৰৰ মাধ্যমেৰে 4 দিনৰ ভিতৰতে পানী পুণ্ডি নামৰ ঠাইডোখৰ পালেগৈ। শেহত যেনিবা 7 বছৰৰ মূৰত পুনৰবাৰ চেন্নাইৰ পানী টেপবোৰত পানী ওলাবলৈ ধৰিলে। পুণ্ডি পুনৰ আগৰ ৰূপলৈ উভতি আহিল। বাবাই এনেবোৰ কথাতহে গুৰুত্ব দিয়ে, সমাজত যিবোৰৰ প্ৰয়োজন অধিকতম। যিসকল জনজাতি আজি গোটেই ভাৰততে খিচৰিত হৈ আছে, বিশেষকৈ পাহাৰী অঞ্চল যি গোদাৱৰী জিলা অথবা গৃহবোৰ চুই গৈছে, তেনেধৰণৰ এটা জনজাতীয় গোটৰ বাবে বিষয়ে বাবাই গম ল'লে যে তেওঁলোকৰ বাবে খোৱা পানী এক বিৰাট সমস্যা। তৎক্ষণাতেই বাবাই 2004 চনৰ 26 ডিচেম্বৰত জনজাতিসকলকো আনবোৰ আঁচনিৰ সৈতে বিশেষভাৱে জড়িত কৰি ল'লে। এই অতিৰিক্ত আঁচনিৰ বাবে খৰচ পৰিব 60 কোটি টকা, যাৰ যোগে সুৰক্ষিত পানী পূব আৰু পশ্চিম গোদাৱৰী জিলাবাসীক প্ৰদান কৰা হ'ব। স্বামীয়ে কৈছে যে মানুহে খাদ্য অবিহনেও বাচি থাকিব পাৰে, কিন্তু পানী অবিহনে সেয়া অসম্ভৱ। সেয়ে পানীয়েই যে হ'ল জীৱনৰ বাবে বুনিয়াদী প্ৰয়োজন। তেওঁলোক গোদাৱৰী নদীৰ কাষতে বাস কৰে, অথচ খাবলৈ এটুপি সুস্থ পানীও নাপায়। এনেদৰেই কাষতে থাকিও মানুহ লাভৰ পৰা বহুত দূৰত থাকি যায়। মানুহ প্ৰয়োজনীয়তাৰ প্ৰতি উদ্যমী হ'ব লাগে। পশ্চিম গোদাৱৰী অৰ্থাৎ ৰয়েলসীমাৰ বাসিন্দাসকলে খোৱা পানীৰ অভাৱত ভোগে। কাষৰেই সাগৰত পানী অনিষ্ট হয়, তাক আমি ৰয়েলসীমালৈ উভতাই আনিব লাগে। লাগিলে মানুহ অন্ধ্ৰ, তামিলনাডু অথবা মহাৰাষ্ট্ৰৰেই নহওক কিয়, প্ৰতি ৰাজ্যবাসীয়ে সুখী হৈ থাকিব লাগে। সেয়ে মই ইচ্ছা কৰোঁ যে এই পানী ৰয়েলসীমালৈ উভতাই অনা হওক, জনসাধাৰণৰ কষ্টৰ এটা সমাধান অনা হওক। নিশ্চয়কৈ এই কামৰ বাবে খৰচ কৰিব লাগিলে 1, 2 অথবা 100 কোটি 200 কোটি যিয়েই নহওক কিয়, মই তাৰ দায়িত্ব ল'বলৈ সাজু। জলসিঞ্চনৰ খালবোৰৰ যোগে পানী তোলাটো সম্ভৱ। খালবিলাকৰ পৰা সংগ্ৰহ কৰি পৰিষ্কাৰ কৰাৰ পাছত যোগান ধৰিবলৈ সাজু হয়। নদীৰ তলৰ পৰাও সংগ্ৰহ কৰি যোগান ধৰিব পাৰি। ইতিমধ্যেই খাল নিৰ্মাণ কৰা কাম, পাইপ বহোৱা আদিবোৰ নিৰ্ভয়চিত্তে খৰগতিৰে আগুৱাই গৈছে। প্ৰকাৰান্তৰে 2500 কিলোমিটাৰৰো অধিক আমি প্ৰয়োজনীয় জোখ অনুসৰি পাইপ বহুৱাইছোঁ। প্ৰতিডাল পাইপেই প্ৰকাণ্ড জোখৰ, 600 মিলিমিটাৰ বহল। প্ৰথমবাৰৰ বাবে এই আঁচনিত বিশাল আকাৰৰ পাইপলাইন আমি ব্যৱহাৰ কৰিছোঁ। তাৰোপৰি 260টাৰো অধিক সুউচ্চ পানী জমা কৰি থ'ব পৰা টেংকী সাজিছোঁ। প্ৰায় 160টা মাটিৰ তলত পানী জমা থ'ব পৰা টেংকীৰ উপৰিও গৰমকালি পানী আবদ্ধ কৰি থ'ব পৰা 7টাকৈ বিয়াগুম পুখুৰী সজাৰ উপৰিও আৰু এটা তেনে পুখুৰী অৰ্থাৎ মুঠ 8টা পুখুৰী এই আঁচনিৰ ভিতৰত সজাইছে। এই বিয়াগুম পুখুৰীবোৰৰ একোটাৰ জোখ 100ৰ পৰা 130 একৰ জোৰা। এনেকুৱা একোটা বিশাল পুখুৰী তাত আমি সাজিছোঁ। এই কামটোকে চৰকাৰৰ দ্বাৰা হোৱা হ'লে 6 পৰা 8 বছৰ সময় লাগিলহেঁতেন খোৱা পানী যোগান ধৰিবলৈ। আচৰিত ধৰণেৰে এবছৰৰ ভিতৰতে 80% কাম শেষ হৈ উঠিল। সুচাৰুৰূপে পানী যোগান ধৰা কামটো হ'বলৈ 2 বছৰ লাগিল। 1995 চনৰ 4 নৱেম্বৰ মাহলৈকে 10 মাহৰ ভিতৰত অনন্তপুৰ বৰ্ষাকালীন পানী জমা ৰখা টেংকৰ কাম সমাধা হোৱাত
প্ৰধানমন্ত্ৰী নৰসিংহ ৰাও 18 নৱেম্বৰত উত্তাপতিলৈ আহি সেই বিয়াগুম টেংকৰ শুভ উদ্বোধন কৰিলেহি। তাৰ পাছত এবছৰৰো অধিক কাল সেই বিশুদ্ধ জল প্ৰকল্পই সেৱা আগবঢ়াই যোৱাৰ পাছত 1997 চনৰ 19 অক্টোবৰ তাৰিখে স্বামীয়ে অন্ধ্ৰপ্ৰদেশৰ জনসাধাৰণক তেওঁৰ অসীম প্ৰেমৰ স্মাৰক হিচাপে উপহাৰস্বৰূপে ইয়াক দান কৰে। সেই সময়ৰ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে উক্ত অনুষ্ঠানতে স্বীকাৰ কৰি পেলালে যে যিটো কাম চৰকাৰে কৰিব লাগিছিল সেই কাম স্বামীয়ে কৰি পেলালে। উক্ত অনুষ্ঠানতে স্বামীয়ে এক দৈৱিক প্ৰতিজ্ঞা গ্ৰহণ কৰিলে যে মানুহ লাগিলে যি গাঁৱৰে নহওক, যিকোনো জিলা নাইবা ৰাজ্যৰে নহওক কিয়, মোৰ বাবে সকলোৱে এক। মই মানুহৰ জাত পাত, ধৰ্ম অথবা অঞ্চলৰ পৃথকতা সহিব নোৱাৰোঁ। তুমি যিয়েই এই কথা বিশ্বাস কৰা বা নকৰা, মোৰ বাবে সকলো একেই। বিশ্বব্ৰহ্মাণ্ডত এটাই জাতি আছে, যিটো হ'ল মানৱীয়তা। ধৰ্ম এটাই আছে, যিটো হ'ল প্ৰেম। ভাষা এটাই আছে, যিটো হ'ল হৃদয়ৰ ভাষা। এইটোকে আজিৰ মানুহে বিশ্বাস কৰিব লাগে। মানুহৰ উপকাৰৰ বাবে মই সদায়েই প্ৰস্তুত। অনাগত দিনত এনে বহু পৰিকল্পনা আছে যিটো বাস্তৱত হৈ উঠিব। মই এতিয়াই সেইবোৰ ঘোষণা নকৰোঁ। মই মূৰৰ তালুৰ পৰা ভৰিৰ পতালৈকে আনৰ উপকাৰৰ অনুভূতিৰে পৰিপূৰ্ণ। এই অনন্তপুৰ মাথো এটা আৰম্ভণিহে। আঁচনিসমূহ আৰম্ভ হ'ল মিৰাট আৰু মেহবুবনগৰৰ উত্তৰ অংশৰ জিলাসমূহত। বাবাই ইয়াৰ বাবে কোনো উদ্বোধনী অনুষ্ঠান নকৰি যেতিয়াই প্ৰকল্পৰ কাম শেষ হয় তেতিয়াই পানীৰ যোগান আৰম্ভ কৰিবলৈ কৈছিল। বহু সময়ত স্বামীয়ে এনেধৰণেৰেই কামবোৰ কৰে। কাম শেষ কৰা আৰু জনসাধাৰণক সুখী হ'বলৈ দিয়া, ভৱিষ্যতলৈ আৰু বহুতো এনেবোৰ সহানুভূতিশীল কৰ্তব্য 1 কোটি মানুহৰ লাভৰ বাবে কৰিব লাগিব। যদিও ইতিমধ্যে অনন্তপুৰৰ খোৱাপানীৰ প্ৰকল্পটো সাধাৰণ পৰ্যায়ৰ হৈছিলগৈ। বাবাই পূৰ্বে মাদ্ৰাজ হিচাপে জনাজাত বৰ্তমান চেন্নাই মেট্ৰ' চহৰলৈ খোৱাপানী যোগান দিবলৈ লোৱা আঁচনিয়ে সকলোকে আশ্চৰ্যান্বিত কৰি তুলিলে। পূৰ্বতে 1639 চনতে ব্ৰিটিছে মাদ্ৰাজক ব্যৱসায়ী শক্তি হিচাপে অত্যাৱশ্যকীয় বুলিয়ে গঢ় দি লৈছিল। বৰ্তমানৰ চেন্নাই এক প্ৰকাণ্ড তথা কোঢ়ালপূৰ্ণ আৰু সকলো অত্যাধুনিক সুবিধাযুক্ত মহানগৰী হিচাপে জনাজাত। ইয়াত সদায়ে খোৱাপানীৰ সমস্যা শোচনীয়। মানুহে উত্তৰ পূব মৌচুমীৰ অস্থিৰ বতৰলৈ সম্পূৰ্ণকৈ নিৰ্ভৰ কৰিব লাগে। লানিনচিগা টেংকিত বৰষুণৰ পানী জমা কৰি থ'ব লাগে। যদিহে কেতিয়াবা মৌচুমী নাহে তেতিয়া চহৰখন প্ৰচণ্ড সমস্যাৰ সন্মুখীন হয়। যিকোনো উপায়েৰেও এই সমস্যাৰ উপশম ঘটা কঠিন হৈ পৰে। তামিলনাডুৰ ৰাজধানী চেন্নাইয়ে 1984 চনত চুবুৰীয়া ৰাজ্য অন্ধ্ৰপ্ৰদেশৰ লগতে যুটীয়াভাৱে এক আঁচনি তৈয়াৰ কৰিলে যাতে চেন্নাইলৈ কৃষ্ণানদীৰ পৰা খালযোগে পানী অনাৰ ব্যৱস্থা ল'বলৈ। চেন্নাইয়ে বিশেষ খালটো কৃষ্ণানদীৰ কিছু দূৰত্বত থকা কান্দানেল্লু পানী জমা ৰখা জলাশয়ৰ পৰা পানী সংগ্ৰহ কৰিব আৰু এটা বিশাল জলসিঞ্চন প্ৰকল্প হিচাপে সেইটো সংযোগ কৰিবলৈ দিব। এই বিশেষ খালটো কান্দানেল্লুৰ পৰা চেন্নাইত থকা পুণ্ডি জলাশয়লৈ সংযুক্ত হ'ব। উন্নীত অঞ্চলৰ মানুহে যেতিয়া এনেবোৰ ভিতৰুৱা অঞ্চলৰ মানুহৰ কথা পাহৰিয়েই আছিলে তেতিয়াই এগৰাকী জনজাতীয় মহিলাক কথাটোৱে চুই গ'ল। যিগৰাকীয়ে পাম্পিং আৰু শোধনৰ বাবে যন্ত্ৰপাতি বহাবলৈ নিজৰ 1 একৰ মাটি অনুষ্ঠানটোলৈ দান হিচাপে আগবঢ়ালে। পৰিসংখ্যাৰ ভাষাত 1995 চনৰ পৰা স্বামীয়ে আৰম্ভ কৰা এই 10 বছৰীয়া প্ৰকল্পই 10 কোটি জনতা, যি 5খন জিলাত বসবাস কৰি আছিল, বিস্তৃতভাৱে তাৰোপৰি এখন বিয়াগো মহানগৰবাসীলৈ সুস্থ খোৱাপানীৰ উপায় নিজেই সৃষ্টি কৰি প্ৰদান কৰিলে। আমি এক তুলনালৈ চাব পাৰোঁ, যিটো ইউৰোপৰ ছুইডেন, যাৰ জনসংখ্যা প্ৰায় 8.9 নিযুত, হাংগেৰীৰ জনসংখ্যা 9.8 নিযুত আৰু বুলগেৰিয়াৰ জনসংখ্যা হ'ল 11 নিযুত। অন্য ভাষাত ক'বলৈ গ'লে গোটেই ইউৰোপৰ মহাদেশৰেই জনসংখ্যাৰ সমান লোকলৈ তেওঁ সুস্থ খোৱাপানীৰ ব্যৱস্থা প্ৰদান কৰিলে। এই খোৱাপানীৰ প্ৰকল্প স্থাপন কৰিবলৈ শ্ৰী সত্য সাই ট্ৰাষ্টে
810 কোটিতকৈও অধিক ধন ব্যয় কৰিলে, অথবা প্ৰায় 118 মিলিয়ন ডলাৰ। বিভিন্ন খোৱাপানীৰ প্ৰকল্পৰ বাবে তেখেতৰ ফালৰ পৰা সৃষ্টি কৰা ধনৰ প্ৰতিটো হিচাপ এটকাও প্ৰতিদান নিবিচৰাকৈয়ে বাবাই বিৰাট মৰমেৰে সমাজলৈ এটা বাট উলিয়াই দিলে, ৰাইজৰ সুস্বাস্থ্যৰ বাবে। ব্যক্তিগত খণ্ডৰ ফালৰ পৰা কৰা এনে মহানতা আৰু দানৰ উদাহৰণ বিশ্বৰ কোনো অনুষ্ঠানৰ লগতে তুলনা নহয়। আৰু এটা ঘটনা, যিটো উৰিষ্যাৰ 2008 চনৰ প্ৰলয়ংকাৰী বানপানী, যিয়ে নেকি উৰিষ্যাৰ গোটেই ৰাজ্যখনকেই উটুৱাই নিছিলে। হাজাৰোধিক জনতাৰ ঘৰ ধ্বংসৰ গৰাহত পৰিছিল। ইয়াৰে বেছিভাগে আছিল অতি দৰিদ্ৰ শ্ৰেণীৰ লোক। শ্ৰী সত্য সাই সেৱা সংগঠন উৰিষ্যাৰ, যিটোক বাবাই তৎমুহূৰ্ততে কামত নামি পৰিবলৈ আহ্বান জনালে, তেওঁলোকৰ পৰা বহুজনৰ বিপদ আৰু দুৰ্যোগৰ প্ৰবল্যতাৰ কথাটো যেতিয়া বাবাই গম পালে যে হাজাৰজন দৰিদ্ৰ ব্যক্তিৰ অৱস্থা অঘৰীলৈ ৰূপান্তৰ ঘটিছে। আগতে কেতিয়াও আমি বাবাক দেখা বা শুনাও নাছিলোঁ, বা তেওঁনো ক'ত থাকে নাজানিছিলোঁ। একমাত্ৰ সেৱা দলৰ সদস্যসকলক দেখাৰ পাছতহে তেওঁৰ বিষয়ে জানিলোঁ। চাই বাবাই দুখ যন্ত্ৰণাক বুজিব পাৰি আমাৰ উদ্ধাৰৰ বিবেচনা কৰিলে। বেয়াকৈ ক্ষতিগ্ৰস্ত হোৱা 3খন জিলাতে তৎমুহূৰ্ততে কাম আৰম্ভ হ'ল। যেতিয়া প্ৰথম খেপৰ 400 বাসগৃহ সম্পূৰ্ণ হৈ উঠিল, হিতাধিকাৰীসকলক পুত্তাপতিলৈ ভগৱানৰ আশীৰ্বাদ তথা গৃহৰ চাবিবোৰ সকলোৰে উপস্থিতিতেই প্ৰদান কৰা হ'ল। 8 মাহৰ ভিতৰতে মুঠ 700 গৃহ সাজি, ন্যূনতম প্ৰয়োজনীয় সা সুবিধা সম্ভৱ হোৱাকৈ সাজি উলিয়াই সোনকালে অধিগ্ৰহণৰ বাবে দি দিয়া হ'ল হিতাধিকাৰীসকলক। পৰৱৰ্তী সময়ত বাবাই সেৱা কাৰ্যৰ প্ৰকল্পত কোনো ধৰণৰ সংকোচ বা প্ৰশ্ন নকৰাকৈয়ে দৈৱিক প্ৰেমৰ পথ প্ৰশস্ত কৰা, শান্তি আৰু ব্ৰহ্মাণ্ডীয় আনন্দ প্ৰতিষ্ঠা কৰা যায় কেনেদৰে তাৰে স্বীকৃতি দিয়ে। নৱপ্ৰজন্মক সজ জীৱন যাপনৰ বাট আৰু মানৱীয় মূল্যবোধ শিকোৱাৰ কৌশল তেওঁ উদ্ভাৱন কৰে। শেহৰ ফাললৈ তেওঁ 3খন মহাবিদ্যালয় প্ৰতিষ্ঠা কৰিছিল। মহিলাৰ বাবে 1968 চনত অনন্তপুৰত এখন, তাৰ পাছত 1969 চনত বাংগালোৰ হোৱাইট ফিল্ডত, আৰু শেহলৈ 1980 চনত পুত্তাপতিতে পুৰুষৰ বাবে স্নাতকোত্তৰ পাঠ্যক্ৰমৰ মহাবিদ্যালয় প্ৰতিষ্ঠা কৰে। 1981 চনত এই মহাবিদ্যালয় কেইখনে প্ৰতিষ্ঠিত হোৱাৰ পাছত আৰু সময় বাগৰাৰ লগে লগে এটা গোটত কমি গৈ সত্য সাই উচ্চ শিক্ষানুষ্ঠান নাম লাভ কৰে। তৎমুহূৰ্ততে ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিছনে এখন ডিমড ইউনিভাৰ্চিটি হিচাপে ৰাখিবলৈ পৰামৰ্শ আগবঢ়ায়। বাবাৰ বিশ্ববিদ্যালয়ত শিক্ষাগ্ৰহণ, থকা খোৱা সম্পূৰ্ণৰূপে বিনামূলীয়া। ব্যক্তিগত খণ্ডৰ লাভৰ উদ্দেশ্যে খোলা বহু বিশ্ববিদ্যালয় ইতিমধ্যে সমগ্ৰ দেশতে বন্ধ হৈ গৈছে। প্ৰায় 400 এনে ডিমড ইউনিভাৰ্চিটি বন্ধ হৈ গৈছে, একমাত্ৰ বাবাৰ এইখন ইউনিভাৰ্চিটিৰ বাদে। বাবাই এই ইউনিভাৰ্চিটিখন একমাত্ৰ এনেই প্ৰতিষ্ঠা কৰা নাছিল। ইয়াৰ উদ্দেশ্য আছিল ছাত্ৰসকলৰ সৈতে লেঠাৰিয়ে ভৱিষ্যতত শিক্ষাৰ শেষত যেন এটা সজ চৰিত্ৰৰ গঠন হয়, তাৰ বাবেহে জোৰ দিয়া হয়। ছাত্ৰৰ হোষ্টেল তৈয়াৰ কৰি তাত আৱাস গ্ৰহণ কৰাটো জৰুৰী। লগতে বাবাই এইটো খাটাং কৰিছিল যে একমাত্ৰ নিয়মানুৱৰ্তিতাইহে জীৱনৰ গতি উন্নত কৰে, ই আমাক আত্মবিশ্বাসো দিয়ে। আটাইতকৈ উল্লেখনীয় যে ছাত্ৰসকলক এনেদৰে উৎসাহিত কৰাইছে যে তেওঁলোকে প্ৰতিটো খোজতে, যেন হোষ্টেলৰ কামেই হওক বা খেলা ধূলা, নাটক, উৎসৱ পাৰ্বণ অথবা যিয়েই নাপাওক কিয়, এটা একক গোট হিচাপে কাম কৰি যায় যেন। এইটোক নিশ্চিত কৰিবলৈ ভাৰতবৰ্ষ যে গাঁৱতে বাস কৰে, বাবাই প্ৰতি বছৰতে সাধাৰণতে দশেৰা উৎসৱৰ সময়ত 10 দিনীয়াকৈ গ্ৰাম্য সেৱাৰ অভিযানত ছাত্ৰসকলক নিয়োগ কৰে। কাৰ্যকৰীভাৱে এই অভিযানে 150খন গাঁও সামৰি লয়। ঘৰে ঘৰে গৈ গাঁওবাসীক খাদ্যৰ উপৰিও কাপোৰ বিতৰণ কৰা হয়। ৰাতি আৰু ৰাতিপুৱাই সেই কেইদিন
যা যোগাৰ কৰি ছাত্ৰসকল আৰু বিশ্ববিদ্যালয়ৰ শিক্ষকসকল দূৰণিৰ ঠেপাঠেপিকৈ বাস কৰা স্থানবিলাকলৈ গুচি যায়। নিৰ্ধাৰিত দিনটোৰ বাবে বিতৰণ ব্যৱস্থাটো খুবেই সূক্ষ্মভাৱে কৰা হয় যাতে প্ৰাপ্যৰ পৰা কোনো এজনী বঞ্চিত নহয়। এইবোৰ গোটেইখিনি হৈ যোৱাৰ পিছত ছাত্ৰসকলৰ লগতে শিক্ষকসকলেও একেলগেই এই আহাৰ দুপৰীয়াৰ আহাৰ হিচাপে গ্ৰহণ কৰে। লেথাৰি নিচিকাকৈ অতি গুৰুত্ব দি ব্যক্তিগতভাৱে বাবাই এই কামবোৰ নিৰীক্ষণ কৰে তেওঁৰ ছাত্ৰসকলৰ ওপৰত, আৰু ইয়ে ছাত্ৰসকলৰ জীৱনত স্বামীৰ প্ৰতি আদৰৰ স্থায়িত্ব আনি দিয়ে। এনেকৈয়ে ছাত্ৰসকল গ্ৰেজুৱেট হৈ আঁতৰি যায়গৈ এদিন। সিহঁতে ক্ষুধাতুৰৰ অভাৱ অনুভৱ সেৱাৰ যোগে স্মৰণ কৰে আৰু ধৰা বন্ধাকৈ মেডিকেল কেম্প চলাই যায়। এইখিনিতে এটা নাইজেৰিয়া দেশত বাবাৰ শিক্ষাৰ্থীসকলে আয়োজন কৰা কুষ্ঠ ৰোগৰ চলন্ত চিত্ৰ প্ৰদৰ্শন কৰা হৈছে, যাৰ যোগেদি মানুহৰ প্ৰতি সাধুতা সৰলতা সহিতে নীতি শিক্ষাৰ এক জ্বলন্ত প্ৰতিচ্ছবি দাঙি ধৰা হৈছে। এইটো একো আচৰিত হ'বলগীয়া নহয় যে বাবাৰ ইউনিভাৰ্চিটিৰ ছাত্ৰসকল ডাঙৰ ডাঙৰ উদ্যোগীসকলৰ বাবে খুবেই জনপ্ৰিয়। তথাপিতো নীতিগতভাৱেই তেনেবোৰ উদ্যোগীক তাত চাকৰিৰ মেলা পাতিবলৈ ইউনিভাৰ্চিটিয়ে নিদিয়ে। HDFC বেংক ভাৰতৰ শীৰ্ষ বিষয়া শ্ৰীমান সমীৰ ভাটিয়াৰ মতে, এটা বিশেষত্ব মই স্বামীৰ ল'ৰাবোৰৰ ভিতৰত দেখোঁ যে জীৱনত পইচা উপাৰ্জনৰ বিষয়টো প্ৰথম নহয় নিশ্চয়, আৰু আমি দেখা পাওঁ প্ৰকৃততে সমাজক প্ৰয়োজন বিশ্বস্ততাহে। বহুতো কৰ্ষণৰ অন্তত আমি দেখা পাওঁ সংগঠনটোত বাবাৰ ল'ৰাবোৰ একেবাৰে আছুতীয়া। আনবোৰ কৰ্মচাৰীৰ ঠাইত এয়া এক বিৰাট পাৰ্থক্যতা দেখা পোৱা যায়। সত্য চাই শিক্ষানুষ্ঠানৰ পৰা অহা ছাত্ৰসকলে আমাৰ সংগঠনত যোগ দিয়াৰ পাছত আমি দেখিবলৈ আৰম্ভ কৰিছোঁ যে আমাৰো এক সামাজিক সূত্ৰপাতবোৰ ঘটিছে। ঠিক ল'ৰাবোৰক প্ৰশান্তি নিলয়ত শিকোৱা ধৰণেৰে গ্ৰাম সেৱা আৰু শিক্ষাৰ আৰ্হিতেই আমি ইতিমধ্যে দুটা প্ৰকল্প হাতত লৈছোঁ, যিবোৰ এই শিক্ষানুষ্ঠানৰ ল'ৰাবোৰে এক বিৰাট আকাৰলৈ আগুৱাই নিছে। আৰু মই নিশ্চয়কৈ উল্লেখ কৰিব লাগিব যে HDFC বেংকৰ জ্যেষ্ঠ প্ৰশাসককে ধৰি সকলোৱে যেতিয়া দেখা পালে যে স্বামীৰ শিক্ষানুষ্ঠানৰ ল'ৰাবোৰে ইয়াৰে এটা প্ৰকল্পৰ কাম হাতত লৈ আগবাঢ়িছে, তেতিয়া তেওঁলোকৰ কামৰ ৰেহৰূপ চায়ে বিৰাট প্ৰশংসাৰে গৌৰৱবোধ কৰিছে সকলোৱে। পূৰ্বতে উত্থাপিত এটা প্ৰশ্নৰ উত্তৰলৈ এতিয়া আহোঁ। আচলতে বাবাই কেনেকৈয়ে এই বিশাল প্ৰকল্পবোৰ কেনেদৰে পৰিচালনা কৰেনো? এটাই চুটি উত্তৰ ইয়াৰ বাবে দিব পাৰি যে বেছিভাগ পৰিচালনাই বাবাৰ প্ৰতি থকা পবিত্ৰ প্ৰেমৰ বাবেই সম্ভৱ হৈ উঠে। যেতিয়াৰে পৰা বাবাই কাৰো পৰাই একোকে নিবিচাৰে বুলি সকলোৱে জ্ঞাত আৰু তেওঁৰ প্ৰেম বৰ্ষণ সকলোলৈকে সমানভাৱে কৰে, স্বতঃস্ফূৰ্তভাৱে বহু লোকক তেওঁ প্ৰকল্পত যোগদান কৰিবলৈ উৎসাহিত কৰে, আৰু ইয়েই সমাজক বিভিন্ন পন্থাৰে সেৱা আগবঢ়াই যায়। বিগত 3 দশকৰ বিশ্ববিদ্যালয়খনেই ইয়াৰ স্থিতি। শ্ৰী সত্য সাই উচ্চ শিক্ষানুষ্ঠানৰ এতিয়ালৈকে 9 জনকৈ বিশিষ্ট ভাইচ চেঞ্চেলৰে সেৱা আগবঢ়ালে। প্ৰতিজনেই অতি পবিত্ৰভাৱেৰে তথা অবৈতনিকভাৱেৰে সেৱা আগবঢ়াই গ'ল। প্ৰকৃততে প্ৰেমৰ এক নিজস্ব আকৰ্ষণ থাকে। এজন ব্যক্তিৰ ভিতৰত যেতিয়া প্ৰকৃত পাণ্ডিত্য গুণ গঢ়লৈ উঠে, তেতিয়া সেই ব্যক্তিজনক ই সেৱাৰ যোগে প্ৰকৃত আনন্দ লভিবলৈ পৰিচালিত কৰে। বাবাৰ কাৰণে তেওঁ প্ৰতিটো প্ৰকল্পই প্ৰেমেৰেই গঢ়লৈ উঠা একোটা স্থিতি আৰু সমাজৰ প্ৰতি মানুহৰ এক ঋণ পৰিশোধৰ কৰ্তব্যৰ ৰূপহে। কৃষ্ণই ভগৱানৰ মানৱ ৰূপত জন্মগ্ৰহণ বৰ্ণনাত কৈছে যে যদিও বা ই কোনো ধৰণৰ ভগৱানৰ ওপৰত আদেশ নাইও, তেওঁ তথাপিতো নিজকে সমাজৰ প্ৰতি দায়বদ্ধতা কাৰ্যৰে প্ৰদৰ্শন কৰি যায়। যিবোৰ কৰ্তব্যই সমাজৰ ধাৰ খুজিব পৰা যায় তেনেবোৰ বাবাই সদায় বিচাৰি ফুৰে। সমাজ আৰু ব্যক্তিৰ মাজৰ এই সংযোগ কেৱল মাত্ৰ সমাজক সংকুচিত কৰা চিন্তাধাৰাতকৈ বহু ওপৰত, বৰঞ্চ এইটো এটা ঈশ্বৰ আৰু ব্যক্তিৰ মাজৰ সাকোডালি যিয়ে সমস্ত সমাজ সত্তাকে সূক্ষ্মভাৱে ব্ৰহ্মাণ্ডীয় ঈশ্বৰৰ সৈতে প্ৰতিনিধিত্ব কৰায়। যেতিয়াই সেৱাই আভ্যন্তৰত সহানুভূতিশীলতা গঢ় দিয়ে, সকলো বিভিন্নতা পাহৰি পেলোৱা হয়, তেতিয়াই প্ৰতিটো শৰীৰেই একেই আত্মাৰ ৰূপ হিচাপে দেখা পোৱা যায়। এনেদৰে পূৰ্বতেও বাবাই যেতিয়া পুত্ৰপতিৰ মুছলমান বাসিন্দাসকলৰ বাবে প্ৰাৰ্থনা কৰিবলৈ স্থান নাছিলে, তেওঁ সিহঁতৰ বাবে এটা মছজিদ সাজি দিছিলে। তেতিয়াৰে পৰা এই মছজিদটো বৰ সুন্দৰকৈ গঢ় লৈ উঠিছে। উদ্যমৰ আজ্ঞানুসাৰেই
বাবার বিশ্ববিদ্যালয়ের ছাত্রসকলে সহযোগী মুসলমান ছাত্রসকলের সত্যি রমজান উৎসব অনুষ্ঠিত করে। দরাচলতে বাবাই দিয়া এইবর বিশ্বজনীন জ্ঞানে প্রতিটি ধর্ম আর প্রতিখন দেশের জনতাক পুত্রাপত্তিলে এক সুস্থ নিজরা বয়াদি আহিবলে উদ্বুদ্ধ করেছে। এনেদরেই খ্রিস্টানসকলে খ্রিস্টমাস, বুদ্ধিষ্টসকলে বুদ্ধ পূর্ণিমা, চীন দেশীয় সকলে নববর্ষ পালন করবলে তালৈ আহে। তেওঁলোক গোটি পৃথিবীর বিভিন্ন দেশের পর ইয়ালৈ আহি দর্শন লয়হি, ভজন গায়, নাট মঞ্চস্থ করেহি। বাবার উপস্থিতিতে এই সময় প্রদর্শন করে তেওঁলোক প্রতিটি জাতির ধর্মর পরম্পরা অথবা শক্তিরেই নহক কিয় বিশ্বজনীন প্রেমর চাদরের উমল আবরত বিলীন হয়ে যায়। বিভিন্ন দেশের বিভিন্ন সংস্কৃতির লোকেও ইয়াত বেদপাত করেহি। শেষত এটা কথারেই আমার বক্তব্য সামৰিব খোঁজো। প্রকৃততে কিহর অভাবতনো অসমৰ আর্থিকভাবে দুর্বল রোগীসকলে ভগবান সত্য সাই বাবার বিনামূলিয়া চিকিৎসা সেবা গ্রহণের পর বঞ্চিত অথবা বিরত আছেনো? ইয়ার কারণ সত্য সাই বাবার সন্দর্ভত মানুষের অপব্যাখ্যা, ধর্ম সলনির ভয় নে আমার এই বিদ্যৎ সমাজ তথা চিকিৎসক সকলের বিয়োগাত্মক চিন্তা চর্চার উপদেশ লৈ জুরুলা হয়ে আহিছে। সত্য সাই সংগঠনত আপনাদের ধর্মান্তর হব নালাগে, শরণ ভজন লব নালাগে, ইয়াত লাগে মাথো চেনেহ আর সেবারহে মনোভাব। ইয়ে এই সংগঠনের মূলধন। নির্ভয় চিত্তে আগবাহক, সম্পূর্ণ বিনামূল্যা চিকিৎসা সেবা আপনার বাবেও উপলব্ধ। ইয়া সাইরাম, ধন্যবাদ। प्रभु जी हमरी है विनती, दुखी जन को धीरज दो, हारे नहीं वो कभी दुख से, तुम निर्बल।